Hello students, this is Pranjal Sir, Director of Daswani classes. আজি আমি 2020 ঠিক আছে 2020 ফিজিক্সৰ পেপাৰখন লৈছোঁ নীট এক্সামত মই অলৰেডি কৈছোঁৱে যে আমাৰ এতিয়া নীট পৰীক্ষা আমাৰ আহি আছে তো এতিয়া আমি চেপ্টাৰ ৱাইজ নলেজ যিখিনি ষ্টুডেণ্টছ অলৰেডি ড্ৰপ দিছে বা যিসকল ষ্টুডেণ্টে ক্ৰেছ কৰ্চত আছে তেওঁলোকে পৰীক্ষাৰ মাজত এই 40 days আছে তো মই যিমান পাৰোঁ যিখিনি পাছ পেপাৰ্ছ আছিলে ফিজিক্সৰ নীট এক্সামৰ তো গোটেই পেপাৰ্ছখিনি মই ছল্ভ কৰি দিবলৈ ওলাইছোঁ তোমালোকে দিনটোত 30 মিনিটছমান উলিয়াই পেলাই ভিডিঅ'টো চাই গৈ থাকিলে এটলিষ্ট চেপ্টাৰ ৱাইজ কুৱেশ্যনছখিনি ৰিকল হ'ব ঠিক আছে কুৱেশ্যনখিনি ৰিকল হ'ব চলিউশ্যনছবোৰ মই দিয়ে দিছোঁ চলিউশ্যনছখিনি চোৱাৰ লগে লগে চাই তুমি অলপ হ'লেও তোমাক মোৰ ফালৰ পৰা মই ছাপোৰ্ট দিব পাৰিম বাকীখিনি তোমালোকৰ পৰা যত্ন কৰা ঠিক আছে আশা কৰোঁ যে আমি দুইজনৰে মেহনতৰ ফল যাতে তোমালোকে চিট পাই নিজক এজন সফল ডক্টৰ হিচাপে যি মানে আশা কৰিছে যাতে সফল হ'ব পাৰা তো এতিয়া আজি আমি 2020 ফিজিক্সৰ পেপাৰখন চাওঁ ফাৰ্ষ্ট কুৱেশ্যনটোৱে তোমাৰ অল্টাৰনেটিং কাৰেণ্ট চেপ্টাৰৰ পৰা আহিছে কুৱেশ্যনটো চোৱা কুৱেশ্যনৰ লগতে মই চলিউশ্যন একেলগে দি গৈছোঁ তোমালোকে ধুনীয়াকৈ চাই গ'লে হ'ল A series LCR circuit is connected to an AC voltage source ঠিক আছে when L is removed from the circuit the phase difference between current and voltage is pi/3 if instead C is removed from the circuit the phase difference is again pi/3 between the current and voltage the power factor of the circuit is তোমাক কুৱেশ্যনটোত পাৱাৰ ফেক্টৰ উলিয়াব দিছে ঠিক আছে তো তুমি যেতিয়া চোৱা এতিয়া কুৱেশ্যনটোত ফাৰ্ষ্ট লাইনটোত আছে যেতিয়া এল ৰিমুভ কৰা হয় এল ৰিমুভ কৰাৰ লগে লগে আৰ চি চাৰ্কিট হৈ যাব আৰ চি চাৰ্কিট হোৱাৰ লগে লগে আৰ আৰু চি মাজত কাৰেণ্ট লিড কৰিব ভল্টেজতকৈ ঠিক আছে তেতিয়া 10 phi = XC/R হ'ব ঠিক আছে তেতিয়া 1060 = XC/R 1060 জেগাত আমি √3 ভেলু বহাইছোঁ ভৰাই পেলাই আমি XC উলিয়ালোঁ এইটো কুৱেশ্যন 1 যেতিয়া চাৰ্কিটটোৰ পৰা চি ৰিমুভ কৰা হ'ব তেতিয়া চাৰ্কিটটো আৰ এল চাৰ্কিট হৈ যাব যেতিয়া আৰ এল চাৰ্কিট হৈ যাব আৰ এল চাৰ্কিটত কাৰেণ্ট কি হ'ব লেগছ হ'ব ভল্টেজতকৈ ঠিক আছে কাৰেণ্ট কি হ'ব লেগছ হ'ব যদি লেগ হয় লেগ হ'লেও আমাৰ লেগৰ লগত কথা নাই আমি 10 phi = XL/R ফৰ্মুলাই হ'ব তাৰ পৰা গৈ পেলাই আমি XL = √3/R পাম তো তেনেহ'লে ফ্ৰম ইকুৱেশ্যন 1 আৰু ইকুৱেশ্যন 2 পৰা আমি কি পালোঁ XL = XC পালোঁ ঠিক আছে পাৱাৰ ফেক্টৰ ফৰ্মুলা কি আছিলে R/Z আৰৰ জেগাত আৰি থাকিব জেড মানে √XL - XC হোল স্কোৱাৰ প্লাছ R²। তো XL আৰু XC ভেলু ছেইম হয় তেনেহ'লে এইটো 0 হৈ যাব তাৰ পৰা আমি ভেলু কিমান পামগৈ 1 পামগৈ গতিকে আমাৰ আনচাৰ গৈ পেলাই 2 নম্বৰ যিটো অপশ্যনছ আছে সেইটো কাৰেক্ট হ'ব ধুনীয়াকৈ জেগা চলিউশ্যনটো বুজি পাইছে সকলোৱে তাৰপিছত আমি এতিয়া নেক্সট কুৱেশ্যন গৈ আছোঁ A wire of length L আছে area of cross section A is hanging from a fixed support the length of the wire changes to L1 when mass M is suspended from its free end the expression for Young's modulus is ঠিক আছে এতিয়া তুমি চোৱা ইনিচিয়েল লেংথ অফ দ্য ৱায়াৰ তুমি L ধৰি লোৱা ঠিক আছে ফাইনেল লেংথটো যিটো চেঞ্জেছ হৈছে বুলি কৈছে সেইটো L1 বুলি কৈ দিছে তেতিয়াহ'লে চেঞ্জ ইন লেংথ কিমান হ'ব L1 - L2 ক্ৰছ ছেকশ্যনেল এৰিয়া অফ দ্য ৱায়াৰ কৈ দিছে A বুলি ঠিক আছে ফ'ৰ্চ অন দ্য ৱায়াৰ F = mg আহিব কাৰণ ডাউনৱাৰ্ড ফ'ৰ্চ থাকিব ইয়ং মডুলাছৰ ফৰ্মুলা কি আছিল F/A দেন চেঞ্জ ইন লেংথ বা অৰিজিনেল লেংথ আমি এতিয়া চেঞ্জ ইন লেংথটো ইয়াত স্মল ই বুলি ধৰি লৈছোঁ বা আমি থিয়ৰী ক্লাছত পঢ়াওঁতে স্মল এল বুলি কওঁ কথাটো একেটাই আৰু তো সেইমতে যেতিয়া ভেলু বহাই দিম mgL/A L1 - L আহিব তো ধুনীয়াকৈ বুজি পাইছা তাৰপিছত 3 নম্বৰ কুৱেশ্যনটো চোৱা A solenoid of 50 centimeter length having 100 turns carries a current of 2.5 ampere. A magnetic field at the center of the solenoid is the center of the solenoid magnetic field কিমান হ'ব তো এতিয়া কথাটো হৈ গ'ল কি length of the solenoid L = 50 cm by question দি দিছে number of turns in the solenoid capital N = 100 দি দিয়া আছে তো current in the solenoid I = 2.5 দি দিছে তেনেহ'লে magnetic field B = μ0 NI ফৰ্মুলা μ0 I স্মল এনৰ জেগাত আমি কেপিটেল N/L লিখিলোঁ নাম্বাৰছ অফ টাৰ্ণ পাৰ ইউনিট লেংথ মানে স্মল এন মানে কি হয় নাম্বাৰছ অফ টাৰ্ণ পাৰ ইউনিট লেংথ হয় না দেন টোটেল লেংথ ওপৰত টোটেল নাম্বাৰছ সেইমতে ভেলু পুট কৰিলোঁ আমাৰ তাৰ পৰা মেগনেটিক ফিল্ডৰ ভেলু ওলাই গ'ল এট দ্য চেণ্টাৰ অফ দ্য ছলেনইড ধুনীয়াকৈ বুজি পাইছা তাৰপিছত 4 নম্বৰ কুৱেশ্যনটো চোৱা
A ray is incident at an angle of incidence I on one surface of a small angle prism and emergence normally from the opposite surface. If the refractive index of the material is mu, the angle of incidence is nearly equal to. তো এতিয়া চোৱা তুমি কুৱেশ্যনটোত চোৱা যে ফ্ৰম দ্য ফিগাৰ তুমি R2 ইকুৱেল টু I2 হ'ব লাগিব, ঠিক আছে, কাৰণ লাইট তেতিয়া ওলাই যাওঁতে সেইটো হ'ব। আৰু প্ৰিজম এংগুল আমি সদায় A ইকুৱেল টু R1 প্লাছ R2 পাওঁ, বাট R2 ইকুৱেল টুটো ইয়াত R2 ইকুৱেল টু একো এংগুল দিয়াই নাইকিয়া, কাৰণ জিৰ'ই হৈ আছে। তেনেহ'লে আমি A ইকুৱেল টু কিমান পালোঁগৈ R1 পালোঁ, ঠিক আছে। then refractive index equal to mu equal to sin I by sin R1 equal to sin I1 by A equal to small angle prism হৈ আছে I1 by A, I1 equal to mu into A, ঠিক আছে। 4 নম্বৰ কুৱেশ্যনটো বুজিলোঁ। তাৰপিছত নেক্সট গৈ আছোঁ 5 নম্বৰ কুৱেশ্যনটো। 5 নম্বৰ কুৱেশ্যনটো চোৱা, in a certain region of space with volume 0.2 meter cube, okay, electric potential is found to be 5 volt throughout হৈছে। The magnitude of electric field in this region is, এতিয়া তুমি কথা এটা চোৱা যে ইলেক্ট্ৰিক ফিল্ড ইন দ্য ৰিজন ই ইকুৱেল টু মাইনাছ ডি ভি বাই ডি আৰ, ঠিক আছে। কাৰণ ডি ভি জেগাত যদি জিৰ' হয়, কাৰণ তোমাৰ ইন এ চাৰ্টেন ৰিজন 5 ভোল্ট দ্য মেগনেটিক ফিল্ড, ডি ভি জেগাত যদি জিৰ' হয়, 0 বা ডি আৰ ইকুৱেল টু 0, তেনেহ'লে ইলেক্ট্ৰিক ফিল্ড আমি কিমান পাই যামগৈ, ইন দ্য ৰিজন ইজ 0, ঠিক আছে। আৰু এটা কথা, তোমাৰ হ'ল ইলেক্ট্ৰিক পটেঞ্চিয়েল গোটেই জেগাটোতে থ্ৰু আউট দ্য 5 ভল্ট বুলি ক'লে, চেঞ্জ ইন ইলেক্ট্ৰিক ফিল্ডটো চেঞ্জ ইন ইলেক্ট্ৰিক পটেঞ্চিয়েল 0 হ'ব। যদি ইলেক্ট্ৰিক পটেঞ্চিয়েলেই 0 হয়, তেনে ইলেক্ট্ৰিক ফিল্ড ইনে 0 হৈ যাব, হৈছে। তাৰপিছত কুৱেশ্যন দিছে ফৰ হুইচ অফ দ্য ফলোয়িং ব'ৰ্ছ মডেল ইজ নট ভেলিড। তাৰ প্ৰথমটো আছে ছিংগলি আয়নাইজ হিলিয়াম, নহ'ব। ডিউট্ৰন নহ'ব, হাইড্ৰজেন নহ'ব, এণ্ড ছিংগলি আয়নাইজ নিয়ন এটম। এতিয়া নিয়ন এটম ছিংগলি আয়নাইজ বুলি ক'লে সি বিকাম হাইড্ৰজেনে হ'বগৈ, গতিকে হাইড্ৰজেন হোৱা মানে সি এজ এ হ'ল একচেপ্টেড, মানে হ'ব সি, চৰি নহ'ব, কাৰণ ছিংগলি আয়নাইজ হিলিয়াম এটম বুলি কওঁতে একচুৱেলি হাইড্ৰজেনেই হয়। ডিউট্ৰন এটম, হাইড্ৰজেন এটম হৈয়ে আছে, আৰু ছিংগলি আয়নাইজ নিয়ন এটম মানে 9টা ইলেক্ট্ৰন আছে, গতিকে 9টা ইলেক্ট্ৰনৰ কাৰণে পচিবল নহয়, ঠিকে আছে। তাৰপিছত দিছে লাইট উইথ এন এভাৰেজ ফ্লাক্স অফ 20 watt per centimeter Weber per centimeter square falls on a non-reflecting surface at normal incidence having surface area 20 centimeter square. The energy received by the surface during a time span of 1 minute is, এতিয়া এভাৰেজ ফ্লাক্স তোমাক দি দিছে I equal to 20 watt per centimeter square, then 20 into 40 10 to the power 4 watt per meter square. Then area of the surface তোমাক দি দিছে A equal to 20 centimeter square, by question দি দিয়া আছে চোৱা, তাক তুমি মিটাৰলৈ কনভাৰ্ট কৰি লোৱা। তেনেহ'লে এনাৰ্জি ৰিচিভ বাই দ্য ছাৰ্ফেচ, এনাৰ্জি ক'লোঁ পাৱাৰ ইনটু টাইম, তেনে পাৱাৰ ইনটু টাইম বুলি কোৱাৰ লগে লগে পাৱাৰ ইণ্টেনচিটি ইনটু এৰিয়া, তেতিয়াহে পাৱাৰটো ওলাব তোমাৰ, ঠিক আছে। কাৰণ তোমাক পাৱাৰ ৱেবাৰ পাৰ চেণ্টিমিটাৰ স্কুৱাৰ হৈ আছে, ৱেবাৰ পাৰ মিটাৰ স্কুৱাৰ, ৱাট পাৰ মিটাৰ স্কুৱাৰ, ৱাট পাৰ মিটাৰ স্কুৱাৰ, দেন তাৰ পৰা তুমি ইণ্টেনচিটি ইনটু এৰিয়াটো মাল্টিপ্লাই কৰি দিলে তোমাৰ কি হৈ যাবগৈ, পাৱাৰ এনাৰ্জিটো ওলাই যাবগৈ, ঠিক আছে। তাৰ পিছৰ কুৱেশ্যনটো তুমি চোৱা, এন ইলেক্ট্ৰন ইজ এক্সেলাৰেটেড ফ্ৰম ৰেষ্ট টু এ পটেঞ্চিয়েল ডিফাৰেঞ্চ অফ ভি ভল্ট if the de Broglie wavelength of the electron is 1.227 in 10 to the power minus 2 nanometer, the potential difference is the de Broglie wavelength of the electron lambda equal to 1.227 10 to the minus 2 nanometer. Then accelerating potential applied to the electron is V. The de Broglie wavelength of a charged particle lambda equal to h by p. Then p জায়গাত ভ্যালু বহালো, ভ্যালু বহোৱাৰ লগে লগে ভ্যালু বহালো, আৰু ইফালে এইচৰ ভ্যালু আমাক দিয়ে দিছে, ল্যামডাৰ ভ্যালু আমাক দিয়ে দিছে, দিয়াৰ লগে লগে de Broglie wavelength, তাৰ পৰা আমাৰ ৰুটৰ পাৱাৰ ভি এক্সপ্ৰেশ্যন লাগব, ভি ওলাই যাব, তাৰ পৰা মানে কেলকুলেশ্যনখিনি কৰি ভি উলিয়াব লাগে আমি, আৰু হ'ব ভিটো আৰ্মটো ওলাই যাব। তাৰপিছত 9 নম্বৰ কুৱেশ্যন আছে, a body weight 72 Newton on the surface of the earth, what is the gravitational force on it at a height equal to half of the radius of the earth?
তো একো নাই আৰু আমি যিহেতু আমি গ্ৰেভিটেশ্যন পঢ়াওঁতে আমি কওঁৱেই যে যেতিয়া আৰৰ ভেলু লগভগ এইচৰ ইকুৱেল বা এপ্ৰক্সিমেট বা বেছি হয় তেতিয়া আমাৰ ফৰ্মুলা এট এ হাইট এইচত কিমান হয়গৈ জি এইচ ইকুৱেল টু জি আৰ বাই আৰ প্লাছ এইচ হোল স্কোৱাৰ তো সেইমতে বডি ৱেইটৰ ডব্লিউ এইচ ইকুৱেল টু এম জি এট এ হাইট এইচ হয় সেইমতে ভেলু বহালেই হ'ল কেলকুলেশ্যন কৰিলেই হ'ল আৰামত ওলাই যাব তাৰপিছত নেক্সট হুইচ অফ দ্য ফলোয়িং গ্ৰাফছ ৰিপ্ৰেজেণ্ট দ্য ভেৰিয়েশ্যন অফ ৰেজিষ্টিভিটি উইথ টেম্পাৰেচাৰ টি অফ কপাৰ ঠিক আছে তো এইটো তোমাৰ ৰেজিষ্টিভিটি ভাৰ্চেছ টেম্পাৰেচাৰ ফৰ কপাৰৰ কাৰণে তোমাক যেতিয়া ওহমছ ল'ৰ আমি লিমিটেশ্যনছ পঢ়াওঁ ওহমছ ল' লিমিটেশ্যনছ পঢ়াওঁতে গোটেই গ্ৰাফ দিয়া হয় ঠিক আছে তো তাত তোমাৰ প্ৰথম গ্ৰাফ ছেকেণ্ড গ্ৰাফটোহে হ'ব ঠিক আছে এইটো ডাইৰেক্ট কুৱেশ্যনছ আৰু এইটো এক্সপ্লেনেশ্যনখিনি মই দিছোঁ বাৰু তোমালোকক PDF-টোতে তথাপিতো এইটো মানে কপাৰৰ কাৰণে ৰেজিষ্টিভিটি ভাৰ্চেছ টেম্পাৰেচাৰ এইটো গ্ৰাফ হয় তাৰপিছত নেক্সট তোমাৰ আছে লাইটৰ ফ্ৰিকুৱেঞ্চি 1.5 টাইমছ দ্য থ্ৰেজল্ড ফ্ৰিকুৱেঞ্চি ইজ ইনচিডেণ্ট অন এ ফটো চেনচিটিভ মেটেৰিয়েল হোৱাট উইল বি দ্য ফটোইলেক্ট্ৰিক কাৰেণ্ট ইফ দ্য ফ্ৰিকুৱেঞ্চি ইজ হাফ এণ্ড দ্য ইণ্টেনচিটি ইজ ডাবল ঠিক আছে তো ফটোইলেক্ট্ৰিক ইকুৱেশ্যনটো আমি জানোৱেই ইকুৱেল টু 5 প্লাছ কে এম এক্স এই জেগাত এইচ নিউ ইকুৱেল টু এইচ নিউ নট প্লাছ কে এম এক্স ঠিক আছে তো এতিয়া ফৰ ইনিচিয়েল থ্ৰেজল্ড ফ্ৰিকুৱেঞ্চি V1 ইকুৱেল টু কিমান আছে 1.5 টাইমছ অফ V0 আৰু ফাইনেলটো গৈ পেলাই 0.75 V0 হ'লগৈ ঠিক আছে যিহেতু তোমাৰ চোৱা মেটেৰিয়েল ৰিলিজেছ ইলেক্ট্ৰন অনলি ৱেন দ্য ফ্ৰিকুৱেঞ্চি অফ দ্য ইনচিডেণ্ট লাইট ৰেডিয়েশ্যন ইজ গ্ৰেটাৰ দেন অৰ ইকুৱেল টু থ্ৰেজল্ড ফ্ৰিকুৱেঞ্চি ঠিক আছে তো তোমাৰ ইয়াত চোৱাচোন তুমি এজ এ হ'ল লাইটৰ ফ্ৰিকুৱেঞ্চি 1.5 থ্ৰেজল্ড ফ্ৰিকুৱেঞ্চি ইনচিডেণ্ট অনে ইমান তো হোৱাট উইল দ্য ফটোইলেক্ট্ৰিক কাৰেণ্ট তো ইয়াত তোমাৰ ফ্ৰিকুৱেঞ্চি যিহেতু হাফ হৈ গ'ল ফ্ৰিকুৱেঞ্চি হাফ হৈ যোৱাৰ লগে লগে ফ্ৰিকুৱেঞ্চি ইণ্টেনচিটিৰ লগত একো সম্পৰ্ক নাই যিটো ফ্ৰিকুৱেঞ্চি হাফ হৈ গ'ল ফ্ৰিকুৱেঞ্চি হাফ হৈ যোৱাৰ লগে ইলেক্ট্ৰন এমিশ্যনেই নহ'ব আৰু যদি ইলেক্ট্ৰন এমিশ্যন নহয় তেনেহ'লে কাৰেণ্ট তুমি নোপোৱা ঠিক আছে তাৰপিছৰটো চোৱা 12 নম্বৰ কুৱেশ্যনটো চোৱা A 40 microfarad capacitor is connected to a 200 volt 50 hertz AC supply. The RMS value of current in the circuit is nearly. তো এটা RMS কাৰেণ্ট লাগে তো RMS কাৰেণ্ট উলিয়াবলৈ যাওঁতে আমাক ভল্টেজ লাগিব বাই ৰেজিষ্টেঞ্চ লাগিব তো ভল্টেজ উলিয়াবলৈ যাওঁতে বাই কুৱেশ্যনছ তোমাক 200 ভল্ট কেপাচিটৰ কানেক্টেড বুলি দিছে ঠিক আছে তো 200 ভল্ট আৰু 50 হাৰ্টজ দি দিছে আৰু তোমাৰ যে হ'ল কেপাচিটৰ দিছে C ইকুৱেল টু 40 মাইক্ৰ'ফেৰাড এতিয়া আমাক কাৰেণ্ট উলিয়াবলৈ হ'লে কেপাচিটিভ ৰিয়েক্টেঞ্চ লাগিব কেপাচিটিভ ৰিয়েক্টেঞ্চ ইকুৱেল 1/ωc 1/ω মানে টুৱাইচ বাই নিউ সেইমতে ভেলু বহুৱা তাৰ পৰা XC ওলাব আৰু XC ভেলু পাই গ'লোঁ তো I ইকুৱেল V/XC V ভেলু দিয়ে দিছে 200 ভল্ট ডিভাইড কৰি দিলে হ'ল হ'ব আৰামত ওলাব তাৰপিছত নেক্সট 13 নম্বৰ কুৱেশ্যনটো চোৱা 13 নম্বৰ কুৱেশ্যনটো চোৱা তোমাৰ assume that light of wavelength 600 nanometer is coming from a star. The limit of resolutions of telescope whose objective has a diameter of 2 meter. তো এতিয়া তোমাৰ ইয়াৰ কাৰণে লিমিট অফ ৰিজলিউশ্যনৰ কাৰণে 1.22 লেমডা বাই স্মল ডি এইটো ফৰ্মুলাই আছে ঠিক আছে তো লেমডা দিয়ে দিছে ডি দিয়ে দিছে তাৰ পৰা তোমাৰ ৰেডিয়ানত এংগলটো ওলাই যাব তাৰপিছত নেক্সট 14 নম্বৰ দিছে বল ইজ থ্ৰোন ভাৰ্টিকেলি ডাউনৱাৰ্ড with a velocity of 20 meter per second from the top of a tower. It hits the ground after some time with a velocity of 80 meter per second. The height of the tower is তো এটা হাইট উলিয়াব লাগে তো এই ফৰ্মুলা মই ভি স্কোৱাৰ বুলি ইউজ কৰিম প্লাছ টুৱাইচ জি এছ ফৰ্মুলা আছে তাৰ পৰা যদি হাইট উলিয়াব লাগে ভি স্কোৱাৰ মানে ইউজ কৰিব টুৱাইচ জি ফৰ্মুলা তেনে তোমাক বাই কুৱেশ্যন ভি ইউ কৈ দিছে ভি গৈ পেলাই 80 মিটাৰ পাৰ ছেকেণ্ড হয়গৈ বুলি কৈ দিছে জিৰ ভেলু কৈ দিছে ভেলু ওলাই যাব হৈছে ডাইৰেক্ট ফৰ্মুলা পুট কৰি দিলে হ'ল তাৰপিছত এই চিলিণ্ডাৰ কণ্টেইনছ হাইড্ৰজেন গেছ এট দ্য প্ৰেছাৰ অফ 249 কিলো পাস্কেল ঠিক আছে তো দ্য টেম্পাৰেচাৰ 27 ডিগ্ৰী চেলচিয়াছ ইটছ ডেনচিটি ইজ 8.3 জুল পাৰ মোল পাৰ কেলভিন তো এতিয়া প্ৰেছাৰ এক্সাৰ্টেড বাই দ্য গেছ ইজ পি ইকুৱেল টু 249 দি দিছে তো কিলো পাস্কেলটো আমি উলিয়ালোঁ তাৰপিছত তোমাৰ টেম্পাৰেচাৰ অফ দ্য গেছ দি দিছে তাক কেলভিনত লৈ গ'লোঁ আৰু আমাক ইউনিভাৰ্চেল গেছ কনষ্টেণ্টৰ ভেলু দিয়ে দিছে মলিকুলাৰ মাছ অফ হাইড্ৰজেন দি দিছে পি ভি ইকুৱেল এন আৰ টি ফৰ্মুলা ইউজ কৰিলোঁ এন মানে এম বাই স্মল এম বা কেপিটেল এম গিভেন মাছ বাই মলিকুলাৰ মাছ সেইমতে ভেলু পুট কৰি পেলাই
আমি তাৰ পৰা গৈ পেলাই ৰ'ৰ ফৰ্মুলাটো উলিয়াই ল'লোঁ PM/RT, দেন PM/RT ভেলু বহাওঁতে আমাৰ ৰ' ওলাই যাব। তো নেক্সট কুৱেশ্যনটো চোৱা, when uranium isotope 92 uranium-235 is bombarded with a neutron, it generates krypton জেনেৰেট কৰে, 3 নিউট্ৰন জেনেৰেট কৰে, ঠিকে আছে। আৰু লগতে কি জেনেৰেট কৰি সুধিছে, এইটোতো আমি নিউক্লিয়াৰ যেতিয়া আমি পঢ়োঁ নিউক্লিয়াৰ ফিছন, নিউক্লিয়াৰ ফিছন ৰিয়েকশ্যনৰ এইটো আৰু তোমাৰ ধুনীয়াকৈ বেৰিয়াম ওলাই সদায় কৰি থকা হয়, ঠিক আছে। তো বেৰিয়াম লিখিলেই হৈ গ'ল আৰু ডাইৰেক্ট টিক মাৰিলেই হ'ল এইটো। তাৰপিছত সুধিছে দ্য ইনক্ৰিজ ইন উইথ অফ এ ডিপ্লেশ্যন লেয়াৰ ইন এ PN জাংচন ডায়েট ইজ ডিউটো কিহৰ থাকে, ডিপ্লেশ্যন লেয়াৰটো কিহৰ কাৰণে বাঢ়ে, PN জাংচনত কেতিয়া বাঢ়ে, এনেইতো ফৰৱাৰ্ড বায়াছিং হ'লে ডিপ্লেশ্যন লেয়াৰখন কমিহে আহে, তো ফাইনেলি কিহত হ'ব, ৰিভাৰ্ছ বায়াছত হ'ব সদায়। তো নেক্সট কুৱেশ্যন আছে দ্য ফেজ ডিফাৰেঞ্চ বিটুইন ডিছপ্লেচমেণ্ট এণ্ড এক্সিলাৰেশ্যন অফ এ পাৰ্টিকল ইন চিম্পল হাৰ্মনিক মোশ্যন। তো এতিয়া তোমাৰ চিম্পল হাৰ্মনিক মোশ্যন যেতিয়া পঢ়োৱা হয়, এক্সিলাৰেশ্যনৰ গ্ৰাফটো, ভেল'চিটি গ্ৰাফটো আৰু ভেল'চিটি গ্ৰাফ, ডিছপ্লেচনৰ গ্ৰাফ, তিনিটা গ্ৰাফ দিয়া হয়। ডিছপ্লেচমেণ্ট গ্ৰাফটো আৰু এক্সিলাৰেশ্যনৰ গ্ৰাফটো ছেইম থাকে, খালি ফেজটো উল্টা থাকে, ঠিক আছে। কিন্তু ভেল'চিটি গ্ৰাফৰ লগত তোমাৰ ফেজ ছেইম থাকে, ফেজ ছেইম নাথাকে, মানে এজ এ হোল 90 ডিগ্ৰী আগুৱাই থাকে ভেল'চিটি, কিন্তু এক্সিলাৰেশ্যনত কমপ্লিট উল্টা হৈ থাকে, মানে এনেই পইণ্ট মানে টি টাইমত ছেইম পইণ্টতে মিট কৰে গ্ৰাফকেইটা, কিন্তু উল্টা হয় ফেজটো, ঠিক আছে। তো তাৰ কাৰণে পাই হ'ব। তাৰপিছত দিছে আৰু এন আইৰণ ৰড অফ ছাচেপ্টিবিলিটি 599 ইজ ছাবজেক্টেড টু এ মেগনেটাইজিং ফিল্ড অফ 1200 এম্পিয়াৰ পাৰ মিটাৰ, দ্য পাৰ্মিয়েবিলিটি অফ দ্য মেটেৰিয়েল অফ দ্য ৰড ইজ, ঠিক আছে। তো ছাচেপ্টিবিলিটি দি দিছে 599, দেন মেগনেটাইজিং ফিল্ডৰ এইচ দি দিছে, তো মেগনেটাইজিং ফিল্ড দি দিছে, দেন পাৰ্মিয়েবিলিটি অফ ফ্ৰী স্পেচ μ = 4π দি দিয়া আছে, দেন পাৰ্মিয়েবিলিটি অফ আইৰণৰ ফৰ্মুলা μ = μ0 1 + কাই হ'ব। তো কাইৰ ভেলুটো তোমাৰ দি দিছে, 599, সেইমতে ভেলু বহোৱা, এইখিনি কেলকুলেশ্যন কৰিলে 2.5 × 10⁻⁴ ওলাই যাব, ঠিক আছে। তাৰপিছত নেক্সট কুৱেশ্যনটো আছে দ্য কোৱান্টিটিজ অফ হিট ৰিকুৱাৰ্ড টু ৰাইজ টেম্পাৰেচাৰ অফ 2 solid copper spheres of radii R1 and R2, R1 আৰু R2 ৰিলেশ্যন দি দিছে, থ্ৰ' 1 Kelvin are in the ratio। এতিয়া কথাটো কি হৈ আছে চোৱা, এতিয়া both the spheres are made of same material বুলি কৈছে, স্পেচিফিক হিট কেপাচিটি দুটাৰে ছেমেই হ'ব, তো ইনক্ৰিজ ইন টেম্পাৰেচাৰ অফ both spheres ছেম হ'ব 1 Kelvin, তেনেহ'লে ৰেডিয়াছ অফ দ্য ফাৰ্ষ্ট স্পেয়াৰ R1 = 1.5 R2, and mass of the first sphere M1 = 4/3 pi R1³ rho, second sphere তেনেকৈ R2³ rho হ'ব, ঠিক আছে। কোৱান্টিটি অফ হিটটো ইনক্ৰিজেছ, তো Q = ms ∆T ফৰ্মুলা, তো Q1/Q2 কৰিলোঁ, M1 S1 ∆T1 তেনেকৈ ধৰি পেলাই লাষ্টত গৈ পেলাই তুমি এটা ভেলু পুট কৰিবা, R1/R2 3³ আহিব, সেইখিনি কেলকুলেশ্যন কৰিলে আমি 27/8 পামগৈ আনচাৰটো, ঠিক আছে। ডাউট নাই চাগে, এতিয়া ধুনীয়াকৈ চাগে বুজি পাইছা। তাৰপিছত আমি গৈ আছোঁ, 2 bodies of mass 4 kg and 6 kg are tied to the end of a massless string. The string passes over a pulley which is frictionless. The acceleration of the system in terms of the acceleration due to gravity is, এতিয়া কথাটো কি হৈ আছে চোৱা, তাক তোমাৰ ফিগাৰটো 4 kg 6 kg দিয়ে দিয়া আছে, ইয়াৰ কাৰণে এক্সিলাৰেশ্যনৰ ফৰ্মুলা G m2 - m1/m12 + L2, তাৰ পৰা আমি G/5 পালোঁ এক্সিলাৰেশ্যন, ঠিক আছে। এইটো একদম পুলি চিম্পল কুৱেশ্যন আছিলে। তাৰপিছত 22 নম্বৰ কুৱেশ্যনটো চোৱা, দ্য mean free path of a gas with molecular diameter d and number of density n can be expressed as, কথাটো কি হৈছে, mean free pathৰ ফৰ্মুলা তোমালোকৰ যেতিয়া পাৰফেক্ট গেছ থিয়ৰী পঢ়ায় তাত থিয়ৰী একদম লাষ্টত পাবাগৈ, mean free pathৰ ফৰ্মুলাটো দিয়া আছে 1/√2 n pi d²। তো ইয়াত এতিয়া তুমি স্মল n মানে হৈ আছে নাম্বাৰছ অফ মলিকুলছ পাৰ ইউনিট ভলিউম, তো কেপিটেল N বাই কেপিটেল V বহাই দিয়া, ঠিক আছে। তো সেইটো ফৰ্মুলাই হয় আৰু ডাইৰেক্ট। তাৰপিছত নেক্সট আছে এন ইলেক্ট্ৰিক ডাইপল হেজ এ ডাইপল মমেণ্ট দি দিছে, ইলেক্ট্ৰিক পটেঞ্চিয়েল দুটো ডাইপল এটা ডিষ্টেঞ্চ ইমান দি দিছে 0.6 মিটাৰ ফ্ৰম দ্য চেণ্টাৰ দি দিছে, চিটুৱেটেড অন এ লাইন মেকিং এন এংগল 60 ডিগ্ৰী দিয়া আছে, উইথ দ্য এক্সিছ ডাইপল ইজ, the dipole axis with the axis dipole is, তো উলিয়াব লাগে পটেঞ্চিয়েল, তো পটেঞ্চিয়েলৰ ফৰ্মুলা সদায় 1/4πε p cos θ/r², ঠিক আছে। এইটো তোমাৰ
যদিহে মেকিং এন এংগল থাকে হ'ল। গতিকে তোমাৰ মানে যদি এক্সিয়েল লাইনতো নাথাকে, ইকুৱেটৰিয়েল লাইনতো নাথাকে, এট এনি এংগল যদি হয় তাহলে এইটো ফৰ্মুলা। ইয়াত এতিয়া cos 60 জেগা cos 30 জেগাত 60 এংগলটো বহাই দিলে হ'ল, বহাই দিলে তোমাৰ ওলাই যাব। তাৰপিছত নেক্সট আছে ডাইমেনশ্যন অফ ষ্ট্ৰেছ আৰ। ষ্ট্ৰেছ বুলি কওঁতে ষ্ট্ৰেছ মানে কি হয় আৰু ফ'ৰ্চ বাই এৰিয়া হয়, তেনেহ'লে কিমান হ'ব m1 l1 l-1 t-2। ঠিক আছে, ইজি কুৱেশ্যনছ। দ্য এনাৰ্জি ৰিকুৱাৰ্ড টু ব্ৰেক ওৱান বণ্ড ইন DNA ইজ 10⁻² জুল। দ্য ভেলু ইন ইলেক্ট্ৰন ভল্ট সুধিছে। ঠিক আছে, তো এতিয়া কথাটো কি হৈ আছে, 1 ইলেক্ট্ৰন ভল্ট ইকুৱেল টু 1.6 - 19 জুল। তেতিয়া বাই কুৱেশ্যন কিমান আছে, এনাৰ্জি ইকুৱেল কিমান আছে, দেন এনাৰ্জি ইকুৱেল টু ইমান হয়নে, 10⁻²। তাক ইলেক্ট্ৰন ভল্টলৈ নিবলৈ হ'লে 1.6 - 19 ডিভাইড কৰিব লাগিব। ডিভাইড কৰিলে যিটো আনচাৰ হ'ব সেইটোৱে, একদম চিম্পল কুৱেশ্যন আৰু যিটো গিভেন ভেলু আছে তাত 1.6 - 19 ডিভাইড কৰি দিলে হ'ল। তাৰপিছত চোৱা, ইন এ গিটাৰ টু ষ্ট্ৰিংছ A and B made of same material are slightly out of tune and produces beats of frequency 6 Hz. When tension is B is slightly decreased and the beat frequency increases to 7 Hz. If the frequency of A is 530 Hz, the original frequency of B will be. তো এটা ফ্ৰিকুৱেঞ্চি এৰ কিমান দিছে 530, দেন ইনিচিয়েল নাম্বাৰ অফ বিটছ n1 = 6 Hz। তো এতিয়া আমাৰ ফৰ্মুলা আমি মানে তোমাৰ যেতিয়া বিটছ পঢ়োৱা হয় তেনেহ'লে বিটছ ইকুৱেল টু n1 - ফ্ৰিকুৱেঞ্চি ডিফাৰেঞ্চ পোৱা। ঠিক আছে, আৰু ছেকেণ্ড টাইম যেতিয়া ফ্ৰিকুৱেঞ্চি ডিক্ৰিজ হয়, ডিক্ৰিজ হ'লে বিটছ ফ্ৰিকুৱেঞ্চি ইনক্ৰিজ টু 7 হৈছে। তো ফাইনেল নাম্বাৰ এতিয়া n2 = 7 Hz কৈছে, তেনেহ'লে তোমাৰ ফৰ্মুলাটো যে ডিক্ৰিজ হৈ যাব। এতিয়া প্ৰথম ইনিচিয়েল নাম্বাৰ 6 Hz আছে, তেন 6 = na - nb। তো na - nb = 6 হৈ আছে। আৰু ছেকেণ্ডত কৈছে ফাইনেল নাম্বাৰছটো গৈ 7 Hz হৈছে আৰু টেনশ্যন বি ডিক্ৰিজ হৈছে। তেনেহ'লে ডিক্ৰিজ যদি হয় তেনেহ'লে তোমাৰ আমি 6টোকে কনচিডাৰ কৰিব লাগিব, মানে বিটৰ ডিফাৰেঞ্চটো। যদি সেইটোৱে হয় তেনেহ'লে ফ্ৰিকুৱেঞ্চি অফ A কিমান কৈছে, 530 কৈ দিছে ন। তো 530 - na = 6 হ'ব, 6 হ'লে 530 হৈছে। তো 524 হ'বগৈ আনচাৰ হৈছে। তাৰপিছত নেক্সট, কালাৰ কোড অফ ৰেজিষ্টেঞ্চ ইজ গিভেন বিলো। দ্য ভেলু অফ ৰেজিষ্টেঞ্চ অফ টলাৰেঞ্চ ৰেচপেক্টিভলি আৰ। লাষ্টত গ'ল্ড আছে, গ'ল্ড থাকিলেতো হয়তো 5% হয়, গতিকে গ'ল্ড থাকিলে 5%, গতিকে অপশ্যন তোমাৰ 5% কেইবাটাও আছে, কিন্তু এতিয়া তোমাৰ গিভেন য়েল্ল', ভায়লেট, ব্ৰাউন দি দিছে। য়েল্ল', ভায়লেট, ব্ৰাউনৰ কাৰণে আমি ফাৰ্ষ্টত য়েল্ল'ৰ কাৰণে 4, ব্ৰাউনৰ কাৰণে ভায়লেটৰ কাৰণে 7 আৰু থাৰ্ড ব্ৰাউনৰ কাৰণে 1, গতিকে 470 +- 5%। তাৰপিছত নেক্সটটো আছে তোমাৰ 28 নম্বৰ কুৱেশ্যনটো আছে, দ্য ব্ৰিষ্টৰ এংগল IB ফৰ এন ইণ্টাৰফেচ শ্বুড বি। ব্ৰিষ্টৰ এংগলটো সদায় কিমান হয়গৈ তোমাৰ মানে 45তকৈতো সদায় ডাঙৰেই হ'ব লাগে ব্ৰিষ্টৰ এংগলত, আৰু 90 ডিগ্ৰীতকৈ সদায় কম হ'ব লাগে। তো সেইটো ব্ৰিষ্টৰ লয়ে হয়। ঠিক আছে, কাৰণ 1090 ইনফিনিটি হৈ যাব গৈ পেলাই, গতিকে ব্ৰিষ্টৰ লয়ে হয় সেইটো। দেন অপশ্যন গ্ৰেটাৰ দেন 45 বাট লেছ দেন 90। তো দ্য কেপাচিটেঞ্চ অফ পেৰেল প্লেট কেপাচিটৰ ৱায়াৰ কেপাচিটৰ উইথ এন 29 নম্বৰ কুৱেশ্যনটো আছে 29 নম্বৰ কুৱেশ্যনটো চোৱা এতিয়া। দেন কেপাচিটেঞ্চ অফ এ পেৰেল প্লেট কেপাচিটৰ উইথ এয়াৰ এজ মিডিয়াম ইজ 6 মাইক্ৰ'ফেৰাড। With in the introduction of dielectric material, the capacitance becomes 30 microfarad. The permittivity of the medium দি দিছে। তো এতিয়া কেপাচিটেঞ্চ যেতিয়া 6 মাইক্ৰ'ফেৰাড আছিলে, এপচাইলন A/d, আৰু কেপাচিটেঞ্চ অফ দ্য কেপাচিটৰ যেতিয়া তোমাৰ নেক্সট বাঢ়ি পেলাই গৈ 30 মাইক্ৰ'ফেৰাড হ'ল, তেতিয়া এপচাইলন A/d তো ফৰ্মুলা ল'লোঁ। দুইটা ৰেচিঅ' লৈ পেলাই কেলকুলেশ্যন কৰোঁতে আমি 0.4 × 10 - কুলম স্কোৱাৰ পাৰ নিউটন মিটাৰ স্কোৱাৰ পালোঁ। তো নেক্সট আছে, ফাইণ্ড দ্য টৰ্ক এবাউট দ্য অৰিজিন হুৱেন এ ফ'ৰ্চ অফ 3 jkb এক্ট অন এ পাৰ্টিকল হুজ পজিশ্যন ভেক্টৰ ইজ 2 kb। তো এতিয়া তোমাৰ ফ'ৰ্চ দি দিছে 3 jkb আৰু পজিশ্যন ভেক্টৰ অফ দ্য পাৰ্টিকল দি দিছে 2 kb। টাও লাগে তোমাক, টৰ্ক লাগে, টৰ্ক গ'লে R ক্ৰছ F কেলকুলেশ্যন কৰা -6 IK পাই যাবা। চিম্পল ক্ৰছ প্ৰডাক্ট কৰিলেই হ'ল। তাৰপিছত 31 নম্বৰ কুৱেশ্যনটোলৈ আহা। A resistance wire connected in the left grave of a meter bridge balanced a 10 ohm resistance in the right grave at a point which divides the meter bridge wire into 3:2.
the length of the resistance wire is 1.5 meter, then the length of 1 ohm of the wire is. তো এটা মিটাৰ ব্ৰিজটো বেলেঞ্চ কৰি আছে 3/2, গতিকে টোটেল লেংথটো তোমাৰ ৰেজিষ্টেঞ্চ কেইটাটো মই নাজানো, গতিকে আমিতো সদায় ৰেজিষ্টেঞ্চ এটা P/Q R বাই এছ ফৰ্মুলাৰ লগতে P/Q ৰেচিঅ' আছে 3:2, ঠিক আছে। তো এক্স আমাৰ ওলাই গ'ল 15 ওম। এতিয়া ৰেজিষ্টেঞ্চ অফ দ্য ৱায়াৰ R = ρL/, তো R প্ৰপৰ্চনেল টু L হয় ন, গতিকে R1 বাই যদি R2 চাবলৈ যোৱা, R1 বাই R2 যদি চাবলৈ যোৱা, R1ৰ এগেইনষ্টত ডাইৰেক্টলি প্ৰপৰ্চনেল ৰাখিলে 15 হ'ব, তেনেহ'লে ইটো কিমান হ'ব, ঠিক আছে। তো এতিয়া R1টো 15 আমাৰ ওলাই গৈছে আৰু R2 2 দিছে, তেনেহ'লে L2 = 0.1 মিটাৰ। হৈছে, ধুনীয়াকৈ বুজি পাইছা। নেক্সট আহা 32 নম্বৰ কুৱেশ্যনটোলৈ আহা। ফৰ ট্ৰানজিষ্টৰ একশ্যন হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ কাৰেক্ট? এ বেছ এমিটাৰ কালেক্টৰ ৰিজন শুড হেভ ছেম চাইজ, এইটো নহয়। তাৰপিছত both emitter and collector are forward bias, emitter and collector নহয়। the base region must be very thin, এইটো হয় বাৰু। base emitter collector region should have same doping concentration, নহয়। গতিকে তোমাৰ এজ এ হোল অপশ্যন যিটো 3 আছে এইটোৱে কাৰেক্ট হয় আৰু। তাৰপিছত নেক্সট 33 নম্বৰ কুৱেশ্যনটোলৈ যোৱা। দ্য ৰেচিঅ' অফ কণ্ট্ৰিবিউশ্যনছ মেড বাই ইলেক্ট্ৰিক ফিল্ড এণ্ড মেগনেটিক ফিল্ড কম্পনেণ্ট টু দ্য ইণ্টেনচিটি অফ এন ইলেক্ট্ৰমেগনেটিক ৱেভ ইজ। তো এতিয়া কথাটো কি হৈ আছে, ইনে তোমাৰ ইলেক্ট্ৰমেগনেটিক ৱেভৰ ইণ্টেনচিটি ইকুৱেল টু এনাৰ্জি ডেঞ্চিটি ইন স্পীড অফ লাইট হয়, μu/c হয়। ইনে ইলেক্ট্ৰিক এনাৰ্জি ডেঞ্চিটি = ½ ε/e², মেগনেটিক এনাৰ্জি 1/2 μ0b², দ্য স্পীড অফ লাইট E/b হয়। দ্য স্পীড অফ লাইট E/b এনেই আকৌ c = 1/√4 μ0ε0 পাইছোঁ ন, c² = 1/μ0ε0। তো এতিয়া এনাৰ্জি ডেঞ্চিটি ইউ জেগাত ½ ε0e² ইজ ইকুৱেল টু হাফ তোমাৰ 1/μ0² c² × e² কৰিব পাৰি, ঠিক আছে। এপচাইলন নটৰ জেগাত ওপৰৰ ইকুৱেশ্যনটোৰ পৰা আমি যদি লৈ আনো 1/μ0c² হৈ যাব। তাৰপিছত c জেগাত E/b বহাই কেলকুলেশ্যন কৰি পেলাই আমি ½ μ0b² পালোঁ, UB পালোঁ। তো ইয়াৰ পৰা যদি মই IE/IB উলিয়াওঁ, তো দুইটা ইকুৱেলে হৈ কাটাকুটি গৈ পেলাই 1 থাকিবগৈ আমাৰ, গতিকে আমি আনচাৰটো 1:1 কনচিডাৰ কৰিব পাৰোঁ। তাৰপিছত নেক্সট 34 নম্বৰ কুৱেশ্যনটো চোৱা। এ চাৰ্জ পাৰ্টিকল হেভিং ড্ৰিপ ভেলচিটি 7.5 × 10⁻⁴ মিটাৰ/ছেকেণ্ড ইন দ্য ইলেক্ট্ৰিক ফিল্ড অফ 3 × 10⁻10 ভল্ট/মিটাৰ হেজ মোবিলিটি ইন মিটাৰ² বাই ভল্ট ছেকেণ্ড, ঠিক আছে। তেতিয়া তোমাক সুধিছে, এতিয়া কি সুধিছে তোমাৰ মোবিলিটি উলিয়াব লাগে। মোবিলিটি ফৰ্মুলা কি আৰু V/E, তো ভিৰ ভেলুটো দিয়ে দিছে বাই কুৱেশ্যন, আৰু ইৰ ভেলু দি দিছে, দুটা ৰেচিঅ' ল'লে হৈ গ'ল, ওলাই যাব। 35 নম্বৰ কুৱেশ্যনটো চোৱা। দ্য স্পেৰিকেল কণ্ডাক্টৰ অফ ৰেডিয়াছ 10 cm হেজ এ চাৰ্জ অফ 3.2 × 10⁻7 কুলম contributed uniformly. What is the magnitude of electric field at a point 15 cm from the center of the sphere? তো এতিয়া চাৰ্জ অন দ্য স্ফিয়াৰ তোমাক দি দিছে কিউ, আৰ ৰেডিয়াছ অফ দ্য স্ফিয়াৰ দি দিছে 10 cm। দ্য magnitude of electric field at a point outside the charge sphere E = 1/4πε⁻Q/R, ঠিক আছে। তো তাৰ পৰা তোমাৰ ইৰ ভেলু আৰ ওলাই যাব, কেলকুলেশ্যন কৰিলেই হ'ল। ধুনীয়াকৈ চাগে বুজি আছে এইকণলৈকে। মই অলপ ফাষ্ট কৰি গৈছোঁ কাৰণ কুৱেশ্যনছখিনি মই দিয়ে গৈছোঁ যে, তোমাৰ PDF বনাই দিয়া হৈছে, তুমি যে চকুৰে চাই গ'লে বস্তুটো বুজি পাই গৈ থাকিবা। তাৰপিছত নেক্সট 36 নম্বৰ কুৱেশ্যনটো যোৱা। টেকিং ইন টু একাউণ্ট দ্য ছিগনিফিকেণ্ট ফিগাৰ্ছ, হোৱাট ইজ দ্য ভেলু অফ 9.99 মিটাৰ টু 0.0099 মিটাৰ। 9.99 মিটাৰ ছিগনিফিকেণ্ট ফিগাৰ তিনিটা হয়, আৰু 9 নাম্বাৰছ অফ ডেচিমেল পইণ্ট দুটা আছে, আৰু 0.002 ডেচিমেল নাম্বাৰছ অফ ছিগনিফিকেণ্ট ফিগাৰ দুটা হয়, ডেচিমেল ফিগাৰ 4টা আছে, ঠিক আছে। তেনেহ'লে তোমাৰ ফাইনেলি সদায় আমি মিনিমামটোতহে লিখিব লাগে ডেচিমেল পইণ্ট, গতিকে মিনিমামটোত লিখিলে 9.99 পৰা যদি মাইনাছ কৰোঁ তেনেহ'লে আমি কিমান পামগৈ 9.98 হৈছে। তাৰপিছত ইয়ং ডাবুচিটি এক্সপেৰিমেণ্ট এটা দিছে। ইফ দ্য ছেপাৰেশ্যন বিটুইন কোহেৰেণ্ট চ'ৰ্চেছ ইজ হাফ and the distances of the screen from the coherent sources is double, the fringe width becomes, এতিয়া চোৱা ফ্ৰিঞ্জ উইথ λ/d
ঠিক আছে, তো ইয়াৰ এতিয়া বিটাটো ডাইৰেক্ট প্ৰপৰ্চনেল হৈ আছে কেপিটেল ডি বাই স্মল ডি। বিটা ওৱানৰ বিটাটো ক'ব গ'লে d1 বাই স্মল d1 আৰু তলত d2 বাই ওপৰত স্মল d2। এতিয়া বাই কুৱেশ্যন ভেলুখিনি দিয়ে দিয়া আছে তো কাৰণটো কি দিছে, তোমাৰ কোহেৰেণ্ট চ'ৰ্চেছৰ কাৰণে তোমাৰ ছেপাৰেশ্যনটো হাফ হৈ যাব, ডিষ্টেঞ্চটো কোহেৰেণ্ট চ'ৰ্চত ডাবল হৈ যাব। গতিকে ছেপাৰেশ্যনটো হৈ আছিলে তোমাৰ কেপিটেল ডি হৈ আছে আৰু ইফালে ডিষ্টেঞ্চটো ডাবল হৈ গ'ল, লাষ্টত গৈ পেলাই নতুন ফ্ৰিঞ্জ উইডটো আগৰটো 4 গুণ হৈ গ'ল। তাৰপিছত 2 cylinder A and B equal capacity are connected to each other via stop clock. A contain an ideal gas at standard temperature and pressure. B completely evacuated. The entire system is thermally insulated. The stop clock hobo is suddenly open. Stop clock hobo is suddenly open. The process is ঠিক আছে। তো ইয়াত তোমাৰ চিলিণ্ডাৰ যিটো এ আছে আইডিয়েল গেছ এছ টি পি চিলিণ্ডাৰ বি ইজ কমপ্লিটলি ইভাকুৱেটেড। When the stop clock is suddenly open, the ideal gas rushes into the cylinder B from A. As the system is thermally insulated from the surroundings, the total heat contained system remains same থাকিব। গতিকে প্ৰচেছটো কি হৈ আছে, এডাইবেটিক হ'ব। ডাউট লগা নাই চাগে এইকণলৈকে, সকলোৱে বুজি আছা? নেক্সট কুৱেশ্যনটো আছে তোমাৰ 39 নম্বৰ কুৱেশ্যন। The energy equivalent of 0.5 gram of substance is, তো এতিয়া ই ইকুৱেল এম চি স্কোৱাৰ ফৰ্মুলা আছে না, সেইটো ভেলু পুট কৰিলেই হ'ল। ভেলু পুট কৰিলে তোমাৰ এইটো ওলাই যাব, চিম্পল মাল্টিপ্লিকেশ্যন। তাৰপিছত নেক্সট 40 নম্বৰ কুৱেশ্যনত আহা। এতিয়া 40 নম্বৰ কুৱেশ্যনত তোমাৰ আছে a capillary tube of radius r immersed in water which rises to a height of h. Mass of water in capillary tube is 5 gram. Another capillary tube of radius twice r is immersed in water. The mass of water then rises into the tube is. এতিয়া কথাটো কি হৈ আছে চোৱা তুমি, এতিয়া আমাৰ এতিয়া মাছ অফ দ্য লিকুইড অফ দ্য কেপিলাৰী স্মল এম ধৰি ল'লোঁ। এনেই গ্ৰেভিটেশ্যনেল ডাউনৱাৰ্ড ফ'ৰ্চ কিমান থাকে, এম জি থাকে। আপৱাৰ্ড ফ'ৰ্চ কিমান থাকে, এফ ইনটু আপৱাৰ্ড ফ'ৰ্চটো ইনটু টেনশ্যন ইকুৱেল কি আছিলে, ফ'ৰ্চ বাই টোটেল ডিষ্টেঞ্চ বা টোটেল লেংথ আছিলে। এতিয়া ফ'ৰ্চ ইকুৱেল টু টেনশ্যন ইনটু টোটেল লেংথ আহিব টুৱাইচ বাই আৰ। তেনেহ'লে ইকুইলিব্ৰিয়ামত তোমাৰ যিটো ইকুইলিব্ৰিয়ামত থাকিবলৈ ডাউনৱাৰ্ড ফ'ৰ্চ ইকুৱেল আপৱাৰ্ড ফ'ৰ্চ থাকিব লাগিব। এম জি ইকুৱেল টু টুৱাইচ বাই আৰ টি হ'ব, চ' কাটাকুটি যাব। স্মল এম প্ৰপ'ৰ্চনেল টু আৰ হৈ আছে ন, তেনেহ'লে স্মল এম ওৱান বাই স্মল এম টু হ'লে আৰ ওৱান বাই আৰ টু। তো আৰ ওৱান 5 দিছে, এম টু নাজানো। আৰু ৰেডিয়াছো তোমাৰ বাই কুৱেশ্যন কি বুলি কৈ আছে, টুৱাইচ আৰ কৈছে ৰেডিয়াছ। আৰ বাই টুৱাইচ আৰ ভেলু বহালোঁ, মাছ কিমান হ'বগৈ 10 গ্ৰাম হৈছে। তাৰপিছত এই স্ক্ৰু গছ এজ এ লিষ্ট কাউণ্ট অফ 0.005 মিলিমিটাৰ, ইয়াৰ 50 ডিভিজনছ অন এ চাৰ্কুলাৰ স্কেল। দ্য পিটছ অফ দ্য স্ক্ৰু গছ সুধিছে, দেন লিষ্ট কাউণ্টটো দিয়ে দিছে। তো লিষ্ট কাউণ্ট ইকুৱেল টু পিটছ বাই চাৰ্কুলাৰ স্কেল ডিভিজন ন, দেন পিটছ ইকুৱেল টু কিমান হ'ব, পিটছ ইকুৱেল টু কিমান হ'বগৈ তোমাৰ লিষ্ট কাউণ্ট ইনটু চাৰ্কুলাৰ স্কেল ডিভিজন, তো 0.5 মিলিমিটাৰ। তো 42 নম্বৰ কুৱেশ্যন এটা দিছে, চোৱা লজিক গেটটো দি দিছে, একেবাৰে ইজি হয়। ইয়াত তোমাক কোনটো ট্ৰুথ টেবুল শুদ্ধ হ'ব সুধিছে। দেন 0 বহালে তোমাৰ 0 বহালে ইফালে 1 হ'ব, 1 সোমাই গৈ পেলাই 1 হ'ব লাগিলে 0 হ'ব, 0 দিলে 0 হ'ব, ঠিক আছে। তো সেইমতে এ বি ৱাই অপশ্যন 4টো কাৰেক্ট হ'ব আৰু। তাৰপিছত এভাৰেজ থাৰ্মেল এনাৰ্জি অফ এ মন'ক্ৰমেটিক গেছ ইজ কে বি দি দিছে। তেনেহ'লে এইটো 3/2 কাপ পাতি আৰু ফৰ্মুলাই হয় থাৰ্মেল এনাৰ্জি ফৰ এ মন'ক্ৰমেটিক গেছ, কাৰণ এটাই থাকে মন'ক্ৰমেটিক গেছৰ ডিগ্ৰিজ অফ ফ্ৰীডম 3 হয় ন। আৰু আমি ল অফ ইকুইপৰেশ্যন অফ এনাৰ্জি মতে হাফ অফ কাপ পাতি পাইছোঁ, তেনে হাফ অফ কাপ পাতি ইনটু 3 মাল্টিপ্লাই কৰি 3/2 কাপ পাতি। তাৰপিছত 44 নম্বৰ কুৱেশ্যনটো আছে, দ্য ছলিড ডেট হেভ নিগেটিভ টেম্পাৰেচাৰ কফিচিয়েণ্ট অফ ৰেজিষ্টেঞ্চ আৰ। দ্য ছলিডৰ নেগেটিভ কফিচিয়েণ্ট অফ ৰেজিষ্টেঞ্চ আৰ, ইনচুলেটৰ্ছ অনলি হ'বই নোৱাৰে, ইনচুলেটৰ ছেমিকণ্ডাক্টৰ দুইটাই হ'ব লাগিব, ছেমিকণ্ডাক্টৰ অকলে নহয়, মেটেলো অকলে নহয়, ঠিক আছে। তাৰপিছত নেক্সট লাষ্ট কুৱেশ্যন আছে, 2 particles of masses 5 kg and 10 kg are attached to end of a rigid body of length 1 meter। তেনেহ'লে 1 মিটাৰ, অ'কে। তো এটা কোঅৰ্ডিনেট যদি 0 হয়, আনটো 1 মিটাৰ হ'ব, তেনেহ'লে হৈছে দ্য চেণ্টাৰ অফ মাছ অফ দ্য 5 kg পাৰ্টিকল। তো 5 kg বডিটো পাৰ্টিকল ইজ নিয়েৰলি এট এ ডিষ্টেঞ্চ অফ, তো এতিয়া মাছ 5 kg, মাছটো 5 kg আৰু ডিষ্টেঞ্চ আৰ দিছে। তো এনেহ'লে 5 kg যদি পজিশ্যন হয়, m1 x1 প্লাছ m2 x2 বাই ভেলু বহালোঁ। তো এটা যদি x1 যদি 0 হয়, x2 10 হ'ব,
এক্সটো তোমাৰ য'ত কিমান হ'বগৈ লাগিব 1 মিটাৰ হ'বগৈ 1 মিটাৰ মানে 100 চেণ্টিমিটাৰ ঠিক আছে সেইমতে 67 চেণ্টিমিটাৰ আনচাৰ ওলাব হৈছে তো 2020 তোমাৰ একচুৱেলি ফিজিক্সৰ কুৱেশ্যন 45 আহিছিলে 2021 আৰু 2022হে চিলেবাছ নিউ পেটাৰ্ণ আহিছিলে য'ত 45 + 5 এক্সট্ৰা কুৱেশ্যন দি পেলাই 200 মিনিট কৰি দিয়া হৈছিলে গতিকে মই আজি 2020 যিখন পেপাৰৰ ফিজিক্স কেইটা তোমালোকক দিলোঁ তো এই ফিজিক্সখিনিত তোমালোকে বেছিভাগ কুৱেশ্যনছ কিন্তু যে হ'ল হিট এণ্ড থাৰ্মোডাইনেমিক্স ৰিলেটেড তোমাৰ ঠিক আছে সেইখিনিৰ পৰা মই দেখা পাইছোঁ অল্টাৰনেটিভ কাৰেণ্টৰো আছে মেগনেটোষ্টেটিক্সৰো আছে ইলেক্ট্ৰিচিটিৰ কেপাচিটৰ কুৱেশ্যন ইলেক্ট্ৰিক ফিল্ডৰ কুৱেশ্যনছ আছে তাৰপিছত কাৰেণ্ট ইলেক্ট্ৰিচিটি কুৱেশ্যনছ আছে ইলেক্ট্ৰমেগনেটিক ৱেভছৰ আছে অপটিক্সৰ আছে তাৰপিছত এটম নিউক্লিয়াছৰ আছে তাৰপিছত এই ছেমিকণ্ডাক্টৰ ডিভাইচৰো আছে ইফালে আমি ৱেভ এণ্ড অচিলেশ্যনছ পাইছোঁ থাৰ্মোডাইনামিক্স পাইছোঁ পাৰফেক্ট গেছ থিয়ৰী কুৱেশ্যনছ পাইছোঁ বাল্ক বডিজ অফ মেটাৰ পাইছোঁ দেন ছলিড দেন চিমিলাৰলি গেছিয়াছ ষ্টেটৰ পাইছোঁ লিকুইড ষ্টেটৰো পাইছোঁ তাৰপিছত তোমাৰ গ্ৰেভিটেশ্যনৰ কুৱেশ্যনছ পাইছোঁ তাৰপিছত তোমাৰ আমি ৰ'টেশ্যনেল বডি কুৱেশ্যনো পাইছোঁ তাৰপিছত ৱৰ্ক এনাৰ্জি পাৱাৰ পাইছোঁ লজ অফ মোশ্যনৰ কুৱেশ্যনো পাইছোঁ ঠিক আছে তো তেনেকৈ স্ক্ৰু গজৰ কুৱেশ্যনো পাইছোঁ গতিকে ইয়াত আমি গোটেই 20টা চেপ্টাৰৰ লগভগ কুৱেশ্যনছ আমি 45ত দেখিবলৈ পাইছোঁ ঠিক আছে গতিকে মই পেপাৰখন তোমালোকলৈ আগবঢ়ালোঁ আশা কৰোঁ তোমালোকে সকলো ষ্টুডেণ্ট বেনিফিট হ'ব বাকী লাষ্টত এটাই ক'ম আমি নগাঁৱত থাকি নগাঁৱত পঢ়ি অসম তথা ভাৰতৰ ভিতৰত নিজক স্থাপিত কৰাৰ যি আমি আশালৈ আগুৱাই গৈছোঁ তোমালোকৰ যাতে ছেম আশাত যাতে সফল হোৱা তাৰে শুভকামনাৰে আজি ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিলোঁ ঠিক আছে থেংক ইউ